এতিয়া আপোনালোকে ইয়ালৈ আহি যদি একদম খাটি মৌ খাব বিচাৰে নহয় এনেকে আহি নিজে পাৰি পেলাইও লৈ যাব পাৰে এতিয়া যেটো আমি থলুৱাভাৱে কৰি আছো সেই থলুৱাটো এতিয়া সাইন্টিফিক বা বিজ্ঞানসন্মতভাৱে যি উৎপাদনৰ কাৰণে কৰিছে এটো কেনেকুৱা কি পাৰ্থক্য আছে ইয়াতে মানে একচুয়ালি আমি এটো সাইন্টিফিক কব গলে তা মানে এতিয়া ধৰি লওক ট্ৰেডিশনাল বাকচত মানে মৌমাখি কিটা আমি হয়তো ধৰি কিনে ভৰাই দিয়ে বা নিজে আহি কিনে থাকি যায় তো এটো থাকাটো তো ঠিক আমি কিতিয়াবা কি হয় কাটি পেলাই এটো কি হয় আমি যেতিয়া ইয়ন্তৰ মানে জিমানখিনি সাক থাকে তো আমি কাটি কিনে মানে নষ্ট কৰা নিচিনা হৈ যায় পোৱালি জিমান থাকে তো কাটি পেলাই পোৱালি কিটা তো আকৌ আমি লগাব নোৱাৰে তো এটো নষ্ট হৈ যায় তো আমাৰ যোনটো সাইন্টিফিক আছে ইয়াতে মানে চেম্বাৰ ওয়াইজ আছে এটো ব্ৰুট চেম্বাৰ বুলি কয় ইয়াতে জিমানখিনি জাগা 8টা ফ্ৰেম থাকে ইয়াতে মানে পোৱালিখিনি ইয়াতে জগিব মানে পোৱালিখিনি হ'ব তাৰ পিছত এটো ওপৰৰ যোনটো আছে এটো হানি চেম্বাৰ বুলি কয় ইয়াতে জিমানখিনি কিবা হ'ব ইয়াতে সব হানি কালেকচন ইয়াতে আহি যাব তলত থাকিব পোৱালিবোৰ থাকিব হয় আৰু সেইখিনি এই গেটখনৰে ওলাই যায় এটো গেটখন হয় এটো কুইন গেট বুলি কয় কুইনটো মানে পলাব ইচ্ছা কৰিলেও এটো দিয়ে পলাব নোৱাৰে তাৰ মানে এটো কাৰণে থাকি যায় তাৰ মানে কিতিয়াবা বাই চান্স মানে পলাব চেষ্টা কৰিলে ইটো দি মানে ৰাণীটো পাৰ হ'ব নোৱাৰিব তো তেনেকৈ থাকি যাব তাৰ মানে তো তেনেকা সিস্টেমত ইটো সাইন্টিফিক বক্সটো যদি ইয়াতে আমি সাইন্টিফিক্যালি কিবা কৰো আমি মেচিনেদি উলাই তো এটা মই উলাই কিনে দেখুৱালে হল আমি তো ইটো হানি চেম্বাৰৰ পৰা উলাই কিনি পোৱালি যদি বাই চান্সও গুছি যায় হানিত তো আমি ফিল্টাৰ কৰিলে ফিল্টাৰতে থাকি যায় ওপৰত তো তাতে একো মিক্স হোৱা তেনেকা চান্স নাথাকে আৰু প্লাস মাখি কিনি তাৰ মানে আমি যে হানি উলাই থাকো মানে এক সপ্তাহ দুই সপ্তাহ তেনেকা কিতিয়াবা এক সপ্তাহ হয় কিতিয়াবা 10 দিনত হয় এটো ফুলৰ ওপৰত হ'ব তো মাখি কিটা যে বাঢ়ি যায় থাকে তো মাখি কিটা বাঢ়ি গৈ থাকিলে এটা ধৰি লওক আমি এটা চেম্বাৰত যোনটো হানি চেম্বাৰ আছে তাতে মোটামুটি আমি 1 কেজি পৰা 1.5 কেজি হানি পাই আচ্ছা একবাৰত তো মাখিটো যে বাঢ়ি গৈ থাকে তো আমি তাতে মানে আৰু এটা চেম্বাৰ এড কৰিব পাৰে যেনবা ইয়াতে এটা যদি 1 কিলো আৰু এটা চেম্বাৰ এটা তাতে ওপৰত আৰু তিনটা লগে দিব পাৰে তাৰ মানে তো তিনটা হলে এটা যদি 1 কিলো হলেও তিনটা 3 কিলো হৈ গ'ল মানে হৈছে বক্সটো নবঢ়া ইয়াত আমি চেম্বাৰটো বঢ়াব পাৰে হৈ যায় তেনেকা তো ইটো এটা প্লাস পইণ্ট আছে এটোৱে মই কওঁ যদি আপোনালোকে জানে যে ইউটিউবত চাইও তেওঁ যেনেকৈ প্ৰথম সাধাৰণ জ্ঞানখিনি ইউটিউবৰ পৰাই লৈছে গতিকে আপোনালোকেও যদি বিচাৰিছে যে মৌ পালনটো কৰিবৰ কাৰণে তেতিয়াহ'লে ইউটিউবৰ পৰা বহুতখিনি নলেজ আপোনালোকে পাব বা আমাৰ এই ভিডিঅ'টোৰ জৰিয়তেও আপোনালোকে যথেষ্টখিনি আজি বহুতখিনি নলেজ পোৱা গৈছে আৰু বুজাইও দিছে ধুনীয়াকৈ গতিকে কেনেধৰণে ইয়াক হাৰভেষ্ট কৰিব কিমান সময় লাগে আৰু কেতিয়া ইয়াৰ সময়টো কেতিয়া কৰাটো যদি এতিয়া ষ্টাৰ্ট কৰিব লৈছে আৰু এটা কলনি লৈ গৈ বা বেলেগৰ পৰাটো আনিবই লাগিব কলনি এটা আনিবই লাগিব গতিকে কেতিয়া ষ্টাৰ্ট কৰাটো কেতিয়া মানে ভাল হয় এনে একচুয়ালি মানে মৌমাখি সিজন থাকে আমাৰ বিকিপিঙৰ এটা সিজন আছে তিনটা পিৰিয়ডত আমি ভাগ কৰি লয় ফাৰ্স্টটো কিবা ডাৰ্ট পিৰিয়ড যোনটো বাৰিষা টাইমত ইটো টাইমত মানে একদম হানি নাপায় কাৰণ ফুলগিটা কম হৈ যায় ইটো টাইমত তো সেকেন্ডটো হল ডেভেলপিং পিৰিয়ড ডেভেলপিংটো হল অক্টোবৰ পৰা ইটো টাইমত মানে ইহঁতে ফুল বা ৰস পোৱা ষ্টাৰ্ট হৈ যায় তো থাৰ্ডটো হল হানি ফ্ল'টো তাৰ মানে ইটো কিবা জানুৱাৰীৰ পৰা যোনটো লাষ্ট অফ সিজন লকে ইটো হানি ফ্ল' বুলি কয় তো আমি যদি ডেভেলপিঙত যেনেবা ধৰি লওক অক্টোবৰ পৰা যদি ষ্টাৰ্ট কৰে আমি ফাৰ্স্ট সিজনটো পাই যায় তো আমি যদি এফালে যিমানখিনি সিজন আছে তাতে মানে আমি বেছি লাভ পোৱাটো লাভৱান বেছি হ'ব পাৰে তাৰ মানে তো অক্টোবৰৰ পৰা যদি ষ্টাৰ্ট কৰে তো অক্টোবৰত যদি আপুনি এটো বক্স আৰু কলনি লৈছে তেতিয়া মোটামুটি নৱেম্বৰ মানত আপোনাৰ হানি চেম্বাৰ দি কিনি হানি প্ৰডাকশন মোটামুটি এক মাহৰ পিছত এটো প্ৰডাকশন ষ্টাৰ্ট হৈ যায় আৰু যদি একবাৰ হানি ওলোৱা ষ্টাৰ্ট হৈ গ'ল তো এতিয়া আমাৰ যোনটো এতিয়া যেনেকা সোর্স আছে ইয়াতে মোর এতিয়া একবার ওলাৰ পিছত 4 দিনৰ পিছতে আকৌ ৰেডি হ'ব ইটো মই আজি ওলালে 4 দিন পিছত আকৌ ইটো ওলাব লাগিব তেনেকা হেৰি অক্টোবৰ যদি আমি স্টাৰ্ট কৰো এতিয়া কলনি অক্টোবৰতে উলিয়াব পৰা যাব নে কোনটো সময়ত ইয়াৰ পৰা কলনি মানে ডিভাইড কৰিব পাৰি এনে এটো মানে জাগালৈ জাগা এটো সোর্সৰ ওপৰত মানে যদি ফুলগিটা अवेलेबल আছে এটো টাইমত বহুত স্পিডত মাখিটো বাঢ়ি যায় ন তো অক্টোবৰটো পাৰে আৰু প্লাস এটো মোটা মাখিটো চাব লাগিব তাৰ মানে ডিভিজনৰ কাৰণে তো কিছুমান এক্সপার্ট বিকিপাৰ্স গিটা কলনিটো অলৰেডি বনাই থৈ দিয়ে এতিয়া ধৰিলো আমি এতিয়া সিজন হৈ আছে তো আমি
ডিভিজন কৰি থৈ দিব তো যোনটো থাকে এইটো মানে আমি সেল কৰি দিয়ে তো তেনেকা ষ্টাইলত আচ্ছা সেই বস্তুটো এতিয়া যদি কোনোবাই ভিডিওটো চাই পেলাই বিচাৰিছে যে পদমচাৰ লগত জড়িত হৈ পেলাই আমি কলনি লৈ লওঁ তো কেতিয়া মানে কন্টাক্ট কৰিলে মানে পোৱা যাব হেতু এতিয়াও পাৰে এতিয়াও হৈ আছে এতিয়াও টাইম আছে বহুতখিনি এইটো এনে এইটো জুন মে জুন লগে এইটো আমি হানিটো পাই যায় মানে সিজনটো থাকে তো এতিয়াও বহুত টাইম আছে এতিয়া একোৱে হোৱা নাই তো এতিয়াও মানে বহুতখিনি মানুহে লৈ আছে ইহঁতে মানে ষ্টাৰ্ট কৰি আছে তো এতিয়াও পাৰে প্ৰব্লেম নাই গতিকে আমি যদি কন্টাক্ট নাম্বাৰ যদি বিচাৰে আমাৰ ভিউজাৰ সকলে তেতিয়া হলে দিব পৰা যায় পাৰে আৰামছে এতিয়া আমি চাম কেনে ধৰণেনো তেওঁ ইয়াক নিষ্কাশন কৰে তাক এক্সট্ৰেক্ট কৰে সেইখিনিও আমি চাম এতিয়া কৰি দেখাওক সেইটো হ'ব আগতে এনেকুৱা আছিলে কি পূৰ্ণিমা জোৰে ৰাতি আহি পাৰে তেনেকুৱা এটা আছিলে সিস্টেম যদি যেবা ধৰি লওক পূৰ্ণিমাটো বা অমাৱস্যাটো যদি বাৰিষা টাইমত হয় তেতিয়াতো হানি নাপাও ইহঁতে কৰ পৰা তাৰ লজিকটোৱে কাম নিদিয়া হৈ যাব এগ্ৰেছিভ হৈ আছে নে এগ্ৰেছিভ হোৱা নাই তাৰ মানে ওৰিয়েণ্টেল ফ্লাইট এইটো দুপৰীয়াত মানে উৰে তাৰ মানে আচ্ছা এগ্ৰেছিভ হলে আপোনাক ষ্টিং কৰিব এইটো এনে নৰ্মেল উৰা এইটো কেতিয়াবা অভাৰ হৈ যায় নেকি মাখিটো না না এই বস্তুটো পাৰা হোৱা নাই নিজে খাই দিয়ে তেতিয়া অভাৰ মানে অভাৰ যদি হৈ যায় ইহঁতে জলদিকে স্বাৰ্মিং হ'ব মানে ডিভিজন আমাৰ যেনবা ধৰি লওক দাদা ভাই বিয়া হোৱাৰ পিছত তেনেকা ভাগ হৈ যায় ন ইহঁতে জলদিকে হৈ যাব তেতিয়া তেনেকা ষ্টাইলত একদম ভৰ্তি হৈ গৈছে ইয়াতে হানি ইমান নাই আপুনি এইটো লৈ কিন্তু এইটো হেৰি খাই দিলে নেকি এইকেইটা খালি খালি হৈ আছে এইটো মানে মোটা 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 কিন্তু কণী দিলে কণী পাৰিলে আৰু বেছি হৈ গ'ল এতিয়া মাখিহঁতৰ এয়া এতিয়া পাৰিবৰ কাৰণে ৰেডি হৈ গৈছে এতিয়া এয়া চব একদম পিয়ৰ মৌ এইটো বিধানটো হৈছে চেৰেনা আৰু এপিচেৰেনা আৰু যেটো হেৰি আছিল মেলিফাৰা হেতু স্টিংলেছ হয় ইটো স্টিং কৰে সেম এতিয়া ইয়াৰ পৰা উলিয়াই এটো হ'ব নিষ্কাশন কৰা হ'ব ইয়াৰ পৰা হৈ যাব পুৰা মৌ এটো কি বুলি কয় এটো হানি এক্সট্ৰেক্টৰ বুলি কয় তাকেটো কোৰ পৰা এতিয়া হেৰি কৰে মানে ক'ত পাব এইটো বস্তু কিনিবৰ কাৰণে এইটো মানে মই আগতে গুৱাহাটীৰ পৰা আনিছিলে উদালগুৰিটো পাই যায় এইটো খাদি দোকানত হয়তো বেছি দাম নহয় এইবোৰ এইটো এনে মানে 2300 পৰা ষ্টাৰ্টিং আছে এতিয়া এইটো ওপৰৰ যোনটো শিল্ড আছে এইটো আমি কাটি পেলাই সেইটো সাইড কৰিব লাগিব এইটো হৈ গ'ল এতিয়া এইটো তাতে ভৰাম এক্সট্ৰেক্টৰ এইটো ইয়াতে তাৰ পিছতে হানি হয় এতিয়াটো সেকেন্ডটো হৈ গ'ল এটা দুটা ইয়াতে দি দিয়া গ'ল দুখন এতিয়াটো ভৰাই দিম এটা সাইড হৈ গ'ল যে সাইডটো এইটো খালি হৈ গ'ল এতিয়া নেক্সট এইটো ঘূৰাই দিম কত হৈ যায় না এইটো পুৰা খালি হৈ গ'ল itu kalau tak biasa কেতিয়াবা এনেকুৱা হয় নেকি যে ডাঠ হলে ওজনটো বেছি হৈ যাব তেনেকুৱা হয় হানিটো যিমান ডাঠ হ'ব এইটো মানে এইটো কিলো সিস্টেম যায় ন তো ডাঠ হলে বেছি ওজনটো মানে কমতে মানে হৈ যায় Doimary Honey Bee Farm এটো এটা ফাইনাল প্ৰডাক্ট আপোনালোকে ভাবিব নেকি যে এটুকুৰা এটা প্ৰডাকশন আপোনালোকেও নিজে কৰিব পাৰে খুব সুন্দৰ ভাবে ইয়াতে ধুনীয়াকৈ লিখিও দিয়া আছে আকৌ বেনিফিট
গোটেইখিনি খালি MRP ৰেটটো লিখা নাই আৰু বাৰু এ আমাৰ উলোৱা হৈ গ'ল ইয়াৰ পৰা আমি মৌটো এক্সট্ৰেক্ট কৰিলোঁ আৰু ইয়াৰ পাছত আকৌ সেই পুনৰ এতিয়া ট্ৰেডিশনেল হলে কি হল হয় এইটো কাটি দি পেলাই চেপি হেনেকে লৈ গ'ল হয় কিন্তু ইয়াতে এতিয়া আমাৰ বাহটো হৈয়ে আছে বিচনীখন হৈয়ে আছে আৰু এতিয়া ইহঁতে ডাইৰেক্ট ইয়াতে খাদ্যটো আকৌ জমা কৰিব পাৰিব মানে হানিটো আকৌ জমা কৰি থব পাৰিব আৰু গতিকে বেছি সময় নালাগে ইহঁতৰ কাম আমি কমাই থৈ দিলোঁ আৰু এইটো মোটামুটি 5 দিনত আকৌ ৰেডি হৈ যাব কাৰণ এতিয়া সিজনটো ধুনীয়া হাই সিজন হৈ আছে আৰু তো 5 দিনত আকৌ সেই ইমানখিনি মৌৱে আকৌ আমি পায়ে যাম পাই যাব গতিকে ইমান ধুনীয়া এটা লাভদায়ক মানে খেতি বুলি ক'ব লাগিব তাকো পাৰ্ট টাইম হয় ফুল টাইমো নহয় হয় নাই প্ৰথমতে আৰু এতিয়া মৌ পালনটোৰে কৰি থাকিম বুলি ভাবিছা নে কিয় বেলেগ আৰু হেৰি ইচ্ছা আছে আৰু বেলেগ লাইনত যাবৰ কাৰণে বা কিবা মোৰ বেলেগ বিজনেসও আছে মোৰ উদালগুৰিত মানে কাৰ ৱাশিং সেন্টাৰ আছে সাবকাটিত তো ইটো আছে আৰু বেলেগ মোৰ এইটো কিবা আমাৰ মহল আছে কুৱাৰী কোপাটিত আছে তো এফালে থাকিলেও মোৰ এফালে একেবাৰে এজন উদ্যোগী মানে যুৱক বুলি ক'ব লাগিব এইটো অকল যে মৌ পালন কৰি ইমান লাখ লাখ টকা ইনকাম বছৰত আহিয়ে আছে তথাপিতো কিন্তু বহি থকা নাই বেলেগ বেলেগ কাম কৰি আছে গতিকে আমাৰ শুভেচ্ছা থাকিল বহুতখিনি আৰু আমাক ইমান সুন্দৰভাৱে দেখাই দিলা গোটেইখিনি এটা সৰু এটা ট্ৰেইনিঙে হৈ গৈছে নহয় জানো আৰু ট্ৰেইনিঙত আৰু বহলভাৱে ইয়াক জনোৱা হয় কেনেধৰণে কৰিব লাগে কি বা ইয়াৰ বেমাৰ আজাৰো থাকিব পাৰে নহয় জানো কিবা কিবি সমস্যা আছে সেই সকলোখিনি কথা জানিবৰ কাৰণে সেইবোৰ কিন্তু এটা ভাল ট্ৰেইনিং এটা ল'ব লাগে যদি কোনোবা ইচ্ছুক মানে ভালকে কৰিম যে প্ৰতিষ্ঠিত হ'ম বুলি যদি কোনোবাই ভাবিছে যোগাযোগ কৰক আপোনালোকে নিজৰ ডিষ্ট্ৰিক্টত এগ্ৰিকালচাৰ বা কৃষি বিভাগ আছে কেভিকে আছে প্ৰত্যেকখন জিলাতে আছে গতিকে তাতে যোগাযোগ কৰক আমাৰ মৌ পালনৰ ক্ষেত্ৰত ট্ৰেইনিং দি থকা হয় প্ৰশিক্ষণ দি থকা হয় গতিকে আপোনালোকে যোগাযোগ কৰক আপোনালোকক সুবিধা সহায় সকলোখিনি কৰিবৰ কাৰণে কিন্তু মানে আমাৰ চৰকাৰ আমাৰ বিভাগ সকলোখিনি দায়িত্ব লৈ থৈ দিছে আৰু আমি এটা জৰিয়তে আমাৰ এই মাধ্যমহে আচলতে আমাৰ মাধ্যমৰ জৰিয়তে এটা সাধাৰণ সৰু ভিডিঅ' কৰি আপোনালোকক জনাইছোঁ যাতে আপোনালোকেও স্বাৱলম্বী হ'ব পাৰে এটা নতুন দিশত বা নতুনকৈ আপোনালোকে ইনকামৰ পথ আয়ত্ত কৰি আপোনালোকে স্বাৱলম্বী যাতে হ'ব পাৰে সেই বিষয়েহে আমি অলপমান আপোনালোকক অৱগত কৰিলোঁ আৰু আজি আমাৰ এই ভিডিঅ'টিৰ পৰা পদমচা দৈমাৰীৰ সৈতে মই প্ৰিয়লতাই বিদায় লৈছোঁ ধন্যবাদ থ্যাংক ইউ